വെൽക്കം ടു മൈ ചാനൽ ഗൃഹിണീസ് കിച്ചൻ. আজি ഗൃഹിണീസ് കിച്ചനত নৰকিংগৰ পাতেৰে লোকেল চিকেনৰ জোল বনালোঁ. লোকেল চিকেন উইথ কাৰী লিভছ. নৰকিংগৰ পাতৰ জোলখন খাবলৈতো সোৱাদযুক্ত হয়ে আৰু ই বহুত পুষ্টিকৰো হয়। গতিকে আহকচোন আমি জোলখন বনাওঁ। নৰসিংহৰ পাতেৰে লোকেল চিকেন বনাবলৈ এয়া মই চিকেন 1 কেজি লৈ লৈছোঁ। এই চিকেনখিনি ভালকৈ ধুই লৈ এতিয়া মই শুকান মছলা দি ইয়াত মেৰিনেট কৰি ল'ম। ইয়াত নিমখ এচামুচ দিলোঁ, সোৱাদ অনুযায়ী হালধি দিলোঁ আৰু ধনিয়া গুড়ি দিলোঁ, জিৰা গুড়ি দিলোঁ আৰু ৰেড চিলি পাউডাৰ অলপ দিছোঁ। ৰংটো ভাল হয় ৰেড চিলি পাউডাৰ দিলে, সেইকাৰণে ৰেড চিলি পাউডাৰ দিছোঁ আৰু তাৰ লগতে এয়া মই ব্লেক পেপাৰ পাউডাৰ দিছোঁ। এতিয়া মই ইয়াতে অকণমান মিঠাতেল দি দিছোঁ। মাষ্টাৰ্ড অইলেই দিব, মাষ্টাৰ্ড অইল দিলে অলপ টেষ্টটোও ভাল হয়। এতিয়া এইখিনি ভালকৈ মেৰিনেট কৰি 15 মিনিটৰ কাৰণে থৈ দিম। ইয়াত মই আদা নহৰুৰ বটা বা পিঁয়াজৰ বটা একোৱেই দিয়া নাই। এইখিনি শুকান মছলাই দি এনেকৈ মেৰিনেট কৰি ঢাকন মাৰি 15 মিনিটৰ কাৰণে এইখিনি ৰাখি দিছোঁ। এয়া মই নৰসিংহৰ পাতকেইটামান লৈ লৈছোঁ। আপোনালোকে যদি জোলখনৰ কালাৰটো বেছি সেউজীয়া হোৱাটো বিচাৰে তেতিয়াহ'লে পাতকেইটামান বেছিকৈ দিব। মই স্মেলটোৰ কাৰণে এইখিনি পাত লৈ লৈছোঁ। এতিয়া মই এয়া নৰসিংহৰ পাতকেইটা, আদা আৰু নহৰু অলপ লৈছোঁ। তাৰ লগত এইখিনি মই একেলগে মিক্সিত মাৰি পেষ্ট বনাই ল'ম আৰু এই দুটা পাত মই থৈ দিছোঁ পিছত গাৰ্নিছ কৰিবৰ কাৰণে লাগিব। এতিয়া মই মিক্সিত এয়া ভোট জলকীয়া আধা দিছোঁ। দি পেলাই এইখিনি আপোনালোকে জ্বলা যিমান খায় নিজৰ সোৱাদমতে জ্বলাখিনি দিব, দি এনেদৰে পেষ্ট বনাই ল'ব। এইটো মোৰ পেষ্ট ৰেডি হৈ গ'ল আৰু এইফালে এতিয়া মোৰ কেৰাহীটো গৰম হৈছে। এতিয়া মই ইয়াতে মাষ্টাৰ্ড অইল দিম। মই মাষ্টাৰ্ড অইলেদিয়েই বনাম। মাষ্টাৰ্ড অইল অলপ দি ইয়াতে মই আলুকেইটা ভাজি ল'ম। আলুকেইটা মই আগতে অকণমান ভাজি ৰঙচুৱা কৰি ল'ম। লৈ পেলাই এইকেইটা কাঢ়ি ল'ম। অকণমান ভাজি ল'লেই হ'ল, বেছি ভাজিব নালাগে। এয়া এনেকৈ অকণমান ভাজি এতিয়া মই এই আলুকেইটা কাঢ়ি ল'ম। এনেকৈ এটা বেলেগ বাতিত উঠাই থৈ দিব। উঠাই থৈ দিছোঁ। এতিয়া মই এই তেলখিনিতে শুকান জলকীয়া, তেজপাত আৰু পিঁয়াজখিনি ভাজি ল'ম। এয়া শুকান জলকীয়া, তেজপাত দিলোঁ। ই অকণমান লৰচৰ কৰি এতিয়া মই ইয়াতে পিঁয়াজ দিলোঁ। দুটা ডাঙৰ পিঁয়াজ কুটি লৈ দিলেই হ'ল। এইখিনি কোনো ধৰণৰ থেতেলিবও নালাগে বা পেষ্টটো বনাব নালাগে। এনেকৈ দুটা পিঁয়াজ কাটি লৈ এনেকৈ এয়া ভাজি লৈছোঁ। অলপ ৰঙচুৱা কৰি ভাজিব লাগিব। এয়া পিঁয়াজখিনি ভজা হৈয়ে গৈছে। এতিয়া মই মেৰিনেট কৰি থৈ দিয়া চিকেনখিনি ইয়াতে দি দিলোঁ। এই চিকেনখিনি 15-20 মিনিট মেৰিনেট কৰি ৰাখিব। ৰখাৰ পিছত ইয়াতে দি দিব। এয়া এনেকৈ এতিয়া চিকেনখিনি আমি কেৱল ভালকৈ ভাজিব লাগিব। চিকেনখিনি ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। তাৰপিছতহে আমি ইয়াতে নৰসিংহৰ পাতৰ যে পেষ্টটো বনাই লৈছিলোঁ সেইটো দিম। এয়া মই অকণমান গৰম মছলা ইয়াতে দিছোঁ। আপোনালোকে মন কৰিলে মিট মছলাটোও দিব পাৰে। মিট মছলাৰ গোন্ধটো চিকেনত ভাল লাগে, মিট মছলাও দিব পাৰে। মই দিয়া নাই। মই অকণমান গৰম মছলা দি এতিয়া চিকেনখিনি ভালকৈ ভাজি আছোঁ। এনেদৰে চিকেনখিনি ভালকৈ ভাজি ল'ব। অলপ ভজা হোৱাৰ পিছত এয়া পেষ্টটো মই ইয়াতে দি দিলোঁ। পেষ্টটো দিয়াৰ পিছত আৰু অলপ ভালকৈ ভাজিব লাগিব। এনেও লোকেল চিকেন কেৰাহীত আপুনি ভাজি ভাজি যদি পানী দি সিজিবলৈ দিওঁ বহুত টাইম লাগে। সেইকাৰণে এই চিকেনটো কেৰাহীত ভালকৈ ভাজি লৈ পিছত প্ৰেচাৰ কুকাৰত এইটো মই সিজিবলৈ দিম। এতিয়া মই নৰসিংহৰ পাতেৰে চিকেনখিনি ভজা হৈছে হোৱাৰ পিছত এতিয়া মই আকৌ আলু যে আগৰ পৰা ভাজি ৰাখিছিলোঁ সেই আলুখিনি ইয়াতে দি দিলোঁ। দি গোটেইখিনি মিক্স কৰি এতিয়া ভালকৈ আকৌ ভালকৈ ভাজি ল'ম অলপ। গেছটো আপোনালোকে
লো ফ্লেমতে ৰাখিব, হাই ফ্লেমত নালাগে। হাই ফ্লেমত ৰাখিলে গোটেই মছলাখিনি সোনকালে জ্বলি যায়, গতিকে লো ফ্লেমতে ৰাখিব। এয়া অকণমান নৰসিংহ বটাৰ এই পানীটো আছিলে, সেয়া অকণমান পানী ইয়াতে দি লৈছোঁ। এনেও চিকেন বা মাটন আমি যেতিয়া ভাজি থাকোঁ তেতিয়া অকণ অকণ পানী দি পেলাই ভাজি থাকিলে মছলাটো জ্বলি নাযায়, সেইকাৰণে অকণমান পানী দি পেলাই ভাজি থাকিব লাগে। এতিয়া মই লো ফ্লেমত অকণমান সময়ৰ কাৰণে ঢাকন মাৰি থৈ দিম। পাঁচ মিনিটমান সময় এনেদৰে ঢাকন মাৰি থোৱাৰ পিছত এতিয়া ঢাকন উঠাই লৈ আকৌ অকণমান ভাজি ল'ম। এনেদৰে আকৌ অকণমান ভাজি ল'ব। এইখিনি ভজা প্ৰায় হৈছেই। এতিয়া আমি ইয়াতে পানী দিব পৰা হৈ গৈছোঁ। পানীও মই আগৰ পৰা গৰম কৰি থৈছোঁ, গৰম পানীহে দিয়াটো ভাল হয়। মই সকলো গ্ৰেভি বনালেই মই এনেকৈ গৰম পানীয়ে দিওঁ। এতিয়া মই ইয়াতে গৰম পানী ঢালি দিওঁ। এয়া পানী দিছোঁ, পানীও বেছি দিব নালাগে। চিকেনখিনি অকণমান ডুব যোৱাকৈ পানীটো দিলেই হ'ল। বেছি পানী দিলে জোলখন পনীয়া হয়। অৱশ্যে যেতিয়া আপোনালোকে লোকেল চিকেনৰ পনীয়া জোল কৰে তেতিয়া পানী অলপ বেছিয়ে দিব, কিন্তু এইখন জোলত পানী বেছি নালাগে। আৰু এয়া মই মেৰিনেট কৰি থওঁতে বাতিত যিখিনি মছলা আছিল সেই মছলাখিনিৰো অকণমান পানীৰে মিক্স কৰি ইয়াতে ঢালি দিছোঁ। এইখিনি এনেকৈ অকণমান সময় লৰাই লৈ এতিয়া মই প্ৰেছাৰত চিকেনটো সিজিবলৈ দিম। এইটো কেৰাহী গুচাই ইয়াতে মই প্ৰেছাৰটো বঢ়াই দিছোঁ। এতিয়া এই চিকেনখিনি ইয়াতে ঢালি দি গোটেইখিনিতো ৰেডি কৰাই আছে, অকল প্ৰেছাৰত ঢালি প্ৰেছাৰত মই এইটো অকল বইল হ'বলৈ দিম। লোকেল চিকেন কাৰণে দুটা হুইচেল দিলেই হৈ যাব। ইয়াতে এতিয়া মই ঢাকনখন মাৰি হুইচেল দুটা হ'বলৈ বহাই দিম। এতিয়া মই হাই ফ্লেমতে দিছোঁ, হাই ফ্লেমত প্ৰেছাৰ দুটা হ'লে হৈ যাব। গেছটো হাই ফ্লেমত দি দিছোঁ, এয়া প্ৰেছাৰ হৈছে। এই দুটা প্ৰেছাৰ হোৱাৰ পিছত মই প্ৰেছাৰটো নমাই থৈছোঁ আৰু প্ৰেছাৰটো অলপ ঠাণ্ডা হ'বলৈ দিছোঁ। প্ৰেছাৰটো ঠাণ্ডা হয় মানে এনেকৈ এখন সৰু পেন লৈছোঁ, ইয়াতে অকণমান তেল দি এই নৰসিংহৰ পাতকেইটা যে গাৰ্নিছ কৰিবৰ কাৰণে থৈছিলোঁ সেই পাতকেইটা অকণমান ভাজি ল'ম। তেতিয়া তাৰ ৰংটো ধুনীয়া হৈ থাকে আৰু কেঁচা কেঁচা ভাৱটো নাথাকে। বেছি ভাজিব নালাগে, বেছি ভাজিলে পাতটো কলা পৰি যাব। অকণমান ভাজিয়ে উঠাই থৈ দিব। এইফালে এতিয়া প্ৰেছাৰটো কমি গৈছে, আহকচোন জোলখন চাওঁ। এয়া চাওক, জোলখন সম্পূৰ্ণৰূপে ৰেডি হৈ গৈছে। এতিয়া মই এইখন জোল অকণমান লৰাই লৈ এটা ডাঙৰ বাতিত এইটো ছাৰ্ভ কৰি দিম। আৰু ছাৰ্ভ কৰাৰ পিছত নৰসিংহৰ পাতকেইটা তাৰে ওপৰতে ভালকৈ গাৰ্নিছ কৰি দিম। এয়া বাতিত মই ছাৰ্ভ কৰি ল'লোঁ। লৈ পেলাই যিকেইটা নৰসিংহৰ পাত অকণমান ভাজি থৈছিলোঁ সেই ভাজি থোৱা পাতকেইটা ওপৰত এনেকৈ গাৰ্নিছ কৰি দিছোঁ। এইটো আপোনালোকৰ অপশ্যনেল হয়, যদি আপোনালোকে মন কৰে তেতিয়াহ'লে দিব। মোৰ দি ভাল লাগে কাৰণে মই দিছোঁ। আৰু আকৌ কৈছোঁ, জোলখন যদি বেছি সেউজীয়া বা গ্ৰীণ কৰিব বিচাৰে, কালাৰ কৰিব বিচাৰে, তেতিয়াহ'লে কেইটামান নৰসিংহৰ পাত বেছিকৈ দিব। এয়া মোৰ নৰসিংহৰ পাতেৰে লোকেল চিকেন ৰেডি হৈ গ'ল।